তোমার হাহিয়ে তরা হই যেন দূরে দূরে ভাই যায় সকুল তোমার নিয়র মুকুতা সকুল তোমার নিয়র মুকুতা দুবরিতে হোভা পায় দুবরিতে হোভা পায় তোমার হাহিয়ে তরা হই যেন হেই পরম ভক্তির লগত এক কথোপকথন ডক্টর লক্ষ্যৰীয়া দাস বাইদেউয়ে লিখা এই গীতটি আধ্যাত্মিক তত্ত্বৰে ভৰপূৰ এটি গীত। পৰম তত্ত্বৰ প্ৰভু ঈশ্বৰে যেন নিজৰ সৃজন শক্তিৰ দ্বাৰা প্ৰকৃতিৰ দ্বাৰা নৈৰ দ্বাৰা পানীৰ দ্বাৰা অগ্নিৰ দ্বাৰা সকলো ধৰণে যেন আমাৰ লগত মানৱ জাতিৰ লগত কথা পাতি আছে, তেওঁ বহু কিবা কিবি কৈ আছে। এই ভাৱধাৰাৰে লিখা এটি গীত লক্ষ্যৰীয়া দাস বাইদেউয়ে লিখিছে আৰু সুৰ কৰিছে মোৰ গুৰু শ্ৰী দীপেন ৰয় ডাঙৰীয়াই। গীতটি শুনিব, গীতটি কেনে লাগিল মোক জনাব, চাই কেনেকৈ লাগিল সেইটোও ক'ব, কাৰণ অডিঅ' অলৰেডি আপোনালোকৰ মাজলৈ আহিছে। কিন্তু প্ৰকৃত অৰ্থত আজিৰ সময়ত আমি গীতবোৰ আজিকালি চাইহে শুনো, গতিকে মোক জনাব কেনে লাগিল, সকলোখিনি জনাব। কৰোণা কালৰ সংকটৰ সময়, কিন্তু তাৰ মাজতে আশা মনত জীয়াই থ'ব লাগিব আৰু সেই উদ্দেশ্য ৰাখিয়েই এই সময়খিনিক মই বিচাৰি ওলাইছোঁ গীতটি আপোনালোকৰ মাজলৈ অনাৰ। আৰু এটা কথা, মোৰ ইউটিউব চেনেল মিউজিক বক্স, মিউজিক বক্সক ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো বজাই দিলে লগালগ খবৰ পাই যাব যে নতুন কিবা এটা আহিছে। থেংক ইউ।